So hey guys, this is Pulok and welcome back to my YouTube channel. So guys, আজি মহাষ্টমী হয় আৰু আপোনালোকক সকলোকে মহাষ্টমীৰ শুভেচ্ছা জনালোঁ যাতে পূজাটো ভালে ভালে পাৰ হৈ যায়। আৰু আজি আপোনালোকে থাম্বনেল আৰু টাইটেল দেখিতো গম পাই গ'ল আজি মানে এখন নতুন কাৰ ডেলিভাৰী ল'বৰ কাৰণে গৈ আছোঁ। তো আমাৰ মানে এখন নতুন মানে ফাৰ্ষ্ট কাৰ নতুন কাৰ হয়, আগতে ছেকেণ্ড হেণ্ড কাৰ লৈছিলোঁ মানে নতুন লোৱা নাছিলোঁ, এখন ফাৰ্ষ্ট হয়। তো মানে এক্সাইটমেণ্টটো পূৰা আছে মানে সেইকাৰণে। চ' আমাৰ মানে ফেমিলিখিনি গুচি গ'ল আগত, মানে তাৰ ডিলাৰ পালেগৈ চাগে অলৰেডি 10:30 বজাত পাবলৈ আছে মানে। তো এতিয়া মানে 10:30 বাজি গ'ল। তো সোনকালে যাওঁ, এতিয়া মটৰ ব্লগ নকৰোঁ, ডাইৰেক্ট ডিলাৰতে লগ পাই আছোঁ আপোনালোকক। চ' লেটছ গো। চ' গাইছ আহি পাই গ'লোহি এতিয়া আমি আমাৰ আৰ.ডি. মটৰ্ছ ডিলাৰটোত। তো ইয়াত মানে এইবোৰ গাড়ীবোৰ দেখিছে নহয়, নতুন নতুন গাড়ীবোৰ ৰখাই থোৱা আছে। তো ভিতৰত মানে গাড়ীখন ফিটিং চিটিং চব কৰি আছে, মানে চাৰ্ভিচিং চব কৰি আছে মানে ভিতৰত। তো আহিব এতিয়া আৰু মানে ডকুমেণ্টছৰ কাম অলপ বাকী আছে, মানে 5% মান কাম বাকী আছে। তো সেইখিনি কাম হৈ যোৱাৰ পিছত আমি মানে লৈ যাব পাৰিম আৰু। তো ফাইনেলি গাইজ আমাৰ গাড়ীখন মানে এখন হেৰি হৈ আছে, ৰেডি হৈ আছে বৰ্তমান। এখন ৰেডি মানে অলমষ্ট হ'লে আৰু এই ওপৰ স্পলাৰ এখন লগাবলৈ আছে আৰু এইফালে মাৰ্ম গাঁতকেইখন লগাবলৈ আছে। মানে এইকেইখন লগাৰ পিছত আমাৰ গাড়ীখন ৰেডি হৈ যাব। তাৰপিছত ডকুমেণ্টছৰ কামখিনি কৰিব পিছত আমি যাব পাৰিম ইয়াৰ পৰা। আকৌ নতুন গাড়ী ল'বলৈ আহিছে নে কেনেকুৱা গাড়ীখন দেখাই দিয়া। তো ফাইনেলি গাইজ আমাৰ গাড়ীখন মানে ৰেডি হৈ ওলাই আহিলে এতিয়া, মানে চব চাৰ্ভিচিং কৰি কমপ্লিট হৈ গ'ল। এতিয়া আপোনালোকক ভিতৰত অকণমান দেখাই দিওঁ। তো গাইজ এতিয়া সোমাই চাওঁ। তো গাইজ সোমাই গ'ল। মানে এইখন আমাৰ গাড়ীখন এতিয়া ৰেডি হৈ গ'ল। পোৱালিটো কেনেকুৱা লাগিছে? ভাল লাগিছে নেকি এইখন? চলাবি নি তই? চলাই। তো গাইজ এইফালে দেখিছেনে LCD আছে, মানে Alto K10। তিনিটা মডেল আছে মানে, এটা হৈছে এলেক্সা, এটা হৈছে VXI আৰু এটা হৈছে VXI প্লাছ। তো গাইজ মানে এইটো হৈছে VXI প্লাছ মডেলটো। তো ইয়াত মানে LCDটো পায় আৰু এইফালে মানে এই চিলভাৰ ক্ৰম চিলভাৰটো পায়, মানে চিলভাৰ এইটো ফিনিছটো পায় মানে VXI প্লাছত, আৰু প্লাছ LCDটো থাকে। তো কেইটামান মানে অপশ্যন বেছি আছে VXIতকৈ VXI প্লাছত। তো এইখন গাড়ীখন আৰু ইয়াৰ পিছত এতিয়া মানে চোলাটো নতুন পূজা চোলা দেই, পূজা চোলা সেইটো। তো মানে এতিয়া কুপন এটা দিব, তো তেল ভৰাবৰ কাৰণে তেল ভৰাবলৈ যাম। তো আৰু ফাইনেল কামটো বাকী আছে, তো কামটো সম্পূৰ্ণ আকৌ নিশ্চয় লগ পাই আছোঁ আপোনালোকে। এতিয়া গাড়ীত উঠিলোঁ, আছে এইজন গাড়ী চলাওঁ। তো ফাইনেলি গাইজ আমাৰ গাড়ীখন মানে উলিয়াই লৈ আহিলোঁ। এতিয়া ডিলাৰৰ পৰা উলিয়াই লৈ আহিলোঁ। তাত মানে ভিডিঅ'খন নহ'লে মানুহ বহুত আছিলে, মানে আমাৰ লাজ লাগে দিয়কচোন, হয় নাই? তো এতিয়া গাড়ী উলিয়াই লৈ তাত মানে 5 লিটাৰ এতিয়া কুপন এটা দিছে। তো কুপনটো মানে আগত তেল ডিপুটোত আছে। তো সেই তেল ডিপুটোত মানে 5 লিটাৰ তেলটো ভৰাই আহোঁগৈ, তাৰপিছত আগত গৈ পিনি তেল ফুল টেংকি কৰি আগত ঘৰলৈ যাওঁগৈ মিঠাই চিঠাই লৈ পিনি। কেনেকুৱা লাগিছে গাড়ী আহি গ'ল আমাৰ? মজা হয় নাই? AC কমাই দিওঁ নি অকণমান? এই ফুল নিদি ঠাণ্ডা লাগি গৈছে। তো হৈ গ'ল। আৰু এইফালে দেখিছে এখন LCDখন, মানে ব্লুটুথ আছে, মানে USB আছে, FM মানে চব আছে ইয়াত। আৰু এই মানে ফ্ৰণ্টৰ গ্লাছ কেইখন মানে ইয়াত আছে। এতিয়া গৈ থাকোঁ আগলৈ। তো ফাইনেলি গাইজ আমি পাই গ'লো ঘৰ। এতিয়া কি হ'ব? এতিয়া প্ৰথমতে পূজা চূজা কৰিলোঁ, গাড়ীখন মানে চকা ধুৱাই পিনি। তো প্ৰথমতে ৰাস্তা কৰিবলৈ আছে, মানে চকা ধুৱাব হৈ তাত ৰেডি হৈ আছে মানে মানুহখিনি। তো এতিয়া আমি তাৰপিছতহে নামি যাওঁ। এতিয়া বৰষুণ দি আছে নহয়, নামি নাযাওঁ, একেবাৰে নামিম আৰু একেবাৰে গাড়ী তাত ধুৱাই পিনি।
আহি পাই গ'লো ঘৰ আৰু দেখিলে আপোনালোকে কি কৰা হ'ল আৰু এতিয়া মানে বহুত চাহকাপ খাওঁ লাগিছিলে মানে বৰষুণ দি আছে নাই সেইকাৰণে বহুত চাহকাপ খাওঁ লাগিছিলে তো চাহকাপ পাইহে মানে মনটো ভাল লাগিছে তো নেক্সট ভিডিঅ'ত আপোনালোকক দেখাম গোটেই গাড়ীখনৰ মানে ফুল ডিটেইলছ দেখাম আপোনালোকক কি আছে কি নাই কিমান দাম কৈছে সকলোখিনি আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম মানে বেলেগ এটা ভিডিঅ'ত দেখাম পাছত আহিব দুই তিনিটা ভিডিঅ' পাছত আহিব সেই ভিডিঅ'টো তো আজি ভিডিঅ'টো ইমানে হৈছোঁ যদি ভাল পালে প্লিজ লাইক কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰে নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বাই বাই লাইক কমেণ্ট কৰি দিব বাই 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 বাই